নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কে এডভাইচ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি আহি থকা এডিআৰই আৰু আসাম পুলিচ বা বিভিন্ন ধৰণৰ বিভাগত হ'বলগীয়া পৰীক্ষাসমূহৰ ওপৰত ভিত্তি কৰি কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নটো আলোচনা কৰিম। প্ৰশ্নবোৰৰ যি মূল হ'ব সেয়া হ'ব প্ৰথম অসমীয়া পুৰুষ। অসমীয়া পুৰুষসকলে কোন ধৰণৰ ফিল্ডত গৈ নিজৰ নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছিল তাৰ ওপৰত আমি কথা পাতিম। ইয়াৰ আগতে আমি পাৰ্ট ওৱানৰ এটা ভিডিঅ' বনাইছিলোঁ, যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই আমাৰ চেনেলত গৈ ভিডিঅ'সমূহ চাই ল'ব। ঠিক আছে, আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, ভাৰতৰত্ন লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? ভাৰতৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া হ'ল গোপীনাথ বৰদলৈ। গোপীনাথ বৰদলৈ এজন প্ৰথম অসমীয়া যোনে প্ৰথমবাৰৰ কাৰণে ভাৰতৰত্ন লাভ কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া মুখ্যমন্ত্ৰী কোন? প্ৰথম অসমীয়া মুখ্যমন্ত্ৰী আছিলে গোপীনাথ বৰদলৈ, অসমৰ প্ৰথম, স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আৰু প্ৰথম অসমীয়া মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া ৰাজ্যপাল কোন? প্ৰথম অসমীয়া ৰাজ্যপাল হ'ল বিষ্ণুৰাম মেধি। বিষ্ণুৰাম মেধি আছিলে প্ৰথম অসমীয়া ৰাজ্যপাল। বিষ্ণুৰাম মেধি অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী হিচাপেও কৰ্মৰত আছিলে আৰু বিষ্ণুৰাম মেধিক আমি অসমৰ লৌহ মানৱ বুলিও জানো, আইৰণ মেন অফ আসাম বুলিও বিষ্ণুৰাম মেধিক জনা যায়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি। প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি হ'ল ফখৰুদ্দিন আলী আহমেদ। ফখৰুদ্দিন আলী আহমেদ আছিলে প্ৰথমগৰাকী অসমীয়া ৰাষ্ট্ৰপতি। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া উচ্চ ন্যায়ালয়ৰ বিচাৰপতি। প্ৰথম অসমীয়া উচ্চ ন্যায়ালয়ৰ বিচাৰপতি আছিলে হলিৰাম ডেকা। হলিৰাম ডেকা আছিল প্ৰথম অসমীয়া যি উচ্চ ন্যায়ালয়ৰ বিচাৰপতি হিচাপে কাম কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি। প্ৰথম অসমীয়া উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি আছিলে পাৰ্বতী কুমাৰ গোস্বামী। ঠিক আছে, প্ৰশ্নটো এইখিনিতে মন কৰিব, প্ৰথম অসমীয়া উচ্চ ন্যায়ালয়ৰ বিচাৰপতি হলিৰাম ডেকা আৰু প্ৰথম অসমীয়া উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি পাৰ্বতী কুমাৰ গোস্বামী। ঠিক আছে, কনফিউজন নহ'ব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ উপমন্ত্ৰী হোৱা প্ৰথম অসমীয়া কোন? ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ উপমন্ত্ৰী হোৱা প্ৰথম অসমীয়া সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই। সুৰেন্দ্ৰনাথ বুঢ়াগোহাঁই আছিলে ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰীসভাৰ উপমন্ত্ৰী হোৱা প্ৰথমগৰাকী অসমীয়া। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ইংৰাজী চেনেল বা ইংলিছ চেনেল পাৰ হোৱা প্ৰথমগৰাকী সাঁতোৰবিদ। ইংলিছ চেনেল পাৰ হোৱা প্ৰথমগৰাকী সাঁতোৰবিদ হ'ল এলভিছ আলী হাজৰিকা। তেখেত প্ৰথম অসমীয়া যোনে ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দাদাচাহেব ফাল্কে বঁটা পোৱা প্ৰথম অসমীয়া কোন? দাদাচাহেব ফাল্কে বঁটা পোৱা প্ৰথম অসমীয়া হ'ল ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকাই প্ৰথম দাদাচাহেব ফাল্কে বঁটা পোৱা অসমীয়া। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, এছিয়ান গেমছত স্বৰ্ণপদক পোৱা প্ৰথম অসমীয়া কোন? এছিয়ান গেমছত স্বৰ্ণপদক পোৱা প্ৰথম অসমীয়া হ'ল ভোগেশ্বৰ বৰুৱা। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, প্ৰথম অসমীয়া আই চি এছ কোন? প্ৰথম অসমীয়া আই চি এছ হ'ল আনন্দৰাম বৰুৱা। তাৰপাছত চাওক, প্ৰথম অসমীয়া অভিধান ৰচক। প্ৰথম অসমীয়া অভিধান ৰচক হ'ল যদুৰাম ডেকা বৰুৱা। যদুৰাম ডেকা বৰুৱা আছিলে প্ৰথম অসমীয়া অভিধান ৰচক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন? অসম সাহিত্য সভাৰ প্ৰথম সভাপতি হ'ল পদ্মনাথ গোহাঁই বৰুৱা। বৰ্তমান সাহিত্য সভাৰ সভাপতি কোন আপোনালোকে মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত জনাব যে বৰ্তমান অসমৰ সাহিত্য সভাৰ সভাপতি কোন।
তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে প্ৰথম অসমীয়া গদ্য লিখক কোন। প্ৰথম অসমীয়া গদ্য লিখক হৈছে ভট্টদেৱ। ভট্টদেৱে হৈছে প্ৰথম অসমীয়া গদ্য লিখক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কাজাখাস্তানৰ প্ৰেচিডেণ্ট কাপ বক্সিঙত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়া তথা ভাৰতীয় কোন। কাজাখাস্তানৰ প্ৰেচিডেণ্ট কাপ বক্সিঙত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়া তথা ভাৰতীয় হ'ল শিৱ থাপা। শিৱ থাপা প্ৰথম অসমীয়া আৰু তথা ভাৰতীয় যিয়ে কাজাখাস্তানৰ প্ৰেচিডেণ্ট কাপ বক্সিঙত সোণৰ পদক বিজয়ী কৰিবলৈ বিজয়ী প্ৰাপ্তি হ'বলৈ সক্ষম হৈছিল। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত জনাব ভিডিঅ'সমূহ কেনেকুৱা পাইছে আৰু এনেধৰণৰ ভিডিঅ'সমূহ চাবলৈ ছাবস্ক্ৰাইব কৰি থ'ব আমাৰ চেনেলটো। এনেধৰণৰ ভিডিঅ'সমূহ আমি প্ৰায় লৈ আহি থাকোঁ আৰু ইয়াৰ লগত জড়িত বহুত ভিডিঅ' আমি আপলোড কৰি থৈ দিছোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই আমাৰ চেনেলত গৈ ভিডিঅ'সমূহ চাই ল'ব। শ্বেয়াৰ কৰি দিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। ধন্যবাদ। লগ পাম আকৌ নেক্সট ভিডিঅ'ত।